थैंक यू सो मच। अभी कैसे हो? पहले से बेहतर? बेहतर है, अभी पता चलेगा रहे हैं। तो हंस के बोले यार, ऐसे बोल रहे जैसे कि अभी भी चिंता कुछ कर रहे हो क्या? ना टेंशन नहीं है, सब ठीक है। टेंशन फ्री हो गए? बहुत अच्छे से ऑपरेशन हुआ। अभी दो मिनट बाद माता श्री मिलेंगी हाँ आईसीयू में, ठीक है। সফলভাৱে অস্ত্ৰোপচাৰ সম্পন্ন আনন্দ শৰ্মাৰ, ডিব্ৰুগড়ৰ আদিত্য নার্সিং হোমতেই সম্পন্ন হল ৰেগিঙৰ বলি হোৱা আনন্দ শৰ্মাৰ ৰাজহাড়ৰ অস্ত্ৰোপচাৰ। নিউৰোচাৰ্জন বিভাগৰ বিশেষজ্ঞ চিকিৎসক অনিল পান্নালালৰ নেতৃত্বত আনন্দৰ ৰাজহাড়ৰ অস্ত্ৰোপচাৰ সম্পন্ন কৰে বিশেষ চিকিৎসকৰ দলে। প্ৰায় আঢ়ৈ ঘণ্টা জুৰি চলিল আনন্দৰ অস্ত্ৰোপচাৰ। পৰ্যায়ক্ৰমে এতিয়া চিকিৎসা চলিব আনন্দৰ। হয়, আনন্দ শৰ্মাৰ অস্ত্ৰোপচাৰটো খুব সফলভাৱে সম্পন্ন কৰা হৈ গ'ল এইমাত্ৰ, মানে প্ৰায় পোন্ধৰ মিনিট আগতে। বাকী এতিয়া চিলাই তিলাই কৰি অলপ পাছতে, দহ মিনিট পাছত তাক আই চি ইউলৈ শ্বিফ্ট কৰা হ'ব। তাৰ যিটো যি টুকুৰা বনে গৈ পেলাই তাৰ স্নায়ুৰ ওপৰতে প্ৰেছাৰ দি আছিলে, সেই বন টুকুৰা উলিয়াই দিয়া হ'ল আৰু টাইটেনিয়াম প্লেট আৰু স্ক্ৰু দি পেলাই তাৰ এই বনখিনি চব ফিক্স কৰি দিয়া হ'ল। এতিয়া মই এইমাত্ৰ নিউৰোচাৰ্জন যিজন স্পাইনেল চাৰ্জনৰ লগত কথা পাতি আহিলোঁ, তেওঁ কৈছে যে ল'ৰাটো খুব ভাল, তাৰ ৰিকভাৰী খুব ভাল হ'ব, সি সোনকালে সুস্থ হৈ উঠিব। আৰু তেওঁৰ মতে পুৰহি, কালি এখন এক্সৰে কৰিব, পুৰহি ল'ৰাটোক তেওঁলোকে বহাব বিচনাত আৰু তাৰ পাছতে লাহেকৈ দুই এদিনতে তাক খোজ কঢ়াব। গতিকে আমি আশা কৰোঁ এসপ্তাহৰ ভিতৰতে খোজ কাঢ়িবলৈ আৰম্ভ কৰিব। আনন্দ শৰ্মাৰ সফল অস্ত্ৰোপচাৰৰ পাছতেই ৰাজ্যবাসীক ধন্যবাদ মাতৃ ভগ্নীৰ। ল'ৰাটো অপাৰেশ্যনটো ছাকচেছফুল হ'ল, মোৰ লগত এতিয়া মাতো লগালে ল'ৰাটো, আৰু ডক্টৰ কৈছে আগফাল আৰু থিয় হ'ব, কালি পাবনে বহাও দিব ল'ৰাটোক। আমি এইটো ৰাইজেবাসীক কৈছোঁ, আপোনালোকে সেৱাটো আমাৰ ল'ৰাটোক সম্পূৰ্ণ মানে চাপ দিলে, সেইটো একদম মানে আমি বহুত খুচি হৈ আছোঁ যে মনটোত কি ল'ৰাটো হেৰি হ'ল, আজি আমাৰ মানে ছাকচেছফুল হৈ গ'ল ল'ৰাটো অপাৰেশ্যনটো। কয় নহয় প্ৰাৰ্থনাত শক্তি আছে বুলি আজি অসমবাসী সেৱাৰ মানে দুৱাৰ কৰিছে, সেইটো কাৰণে মোৰ ভাইটি আজি পাৰি সোনকালে, আজি সি সোনকালে অপাৰেশ্যনটো, তাৰ যিটো অপাৰেশ্যন হ'ল সেইটো ছাকচেছফুল হ'ল, সেইটো কাৰণে অসমবাসীলৈ ধন্যবাদ আমি জনাইছোঁ। আৰু আপোনালোকে আৰু অলপমান প্ৰাৰ্থনা কৰক যে সি সোনকালে আগৰ দৰে মানে থিয় হৈ যায়। ইমান সহায় কৰিলে, চবেই ইমান প্ৰাৰ্থনা কৰিলে, তাৰ বাবে চবকে ধন্যবাদ কৈছোঁগৈ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডত গুৰুতৰভাৱে আহত আনন্দ শৰ্মাৰ আশু আৰোগ্য কামনাৰে ঢেকীয়াখোৱা বৰনামঘৰত বন্তি প্ৰজ্বলন পৰিচালনা সমিতি। পুৱা অস্ত্ৰোপচাৰৰ পূৰ্বে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত অক্ষয় বন্তি প্ৰজ্বলন কৰি নেদেখাজনৰ আশীষ বিচাৰিলে পৰিচালনা সমিতিয়ে। মহাবিদ্যালয় বিশ্ববিদ্যালয়ত চলি থকা এনে ৰেগিঙৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাই ঢেকীয়াখোৱা বৰনামঘৰ পৰিচালনা সমিতিয়ে। তেখেতৰ যি দুখ পাইছে, তেখেতৰ ওপৰত আমিও ম্ৰিয়মান হৈছোঁ এই কাৰ্যটোৰ কাৰণে। সেয়েহে আমি মহাপুৰুষ শ্ৰী মাধৱদেৱ স্বামী ঢেকীয়াখোৱা বৰনামঘৰত পুৱাই আজি আনন্দ শৰ্মাৰ ডিব্ৰুগড়ৰ এখন নাৰ্ছিং হোমত অস্ত্ৰোপচাৰ চলি আছে, সেয়ে আমি তেখেতক খুব সোনকালে আৰোগ্য হ'বৰ কাৰণে মহাপুৰুষ মাধৱদেৱে জলাশয় যিগৰাকী অক্ষয় মন্ত্ৰী তাত আমি তেল দি পেলাই তেখেতৰ আশু আৰোগ্য কামনা কৰি মোৰ বিদ্যালয় বিশ্ববিদ্যালয় সকলোকে আমাৰ এতিয়া আহ্বান থাকিল যে ৰেগিং নামৰ যিটো ব্যাধি, এই ব্যাধিটো আমি আঁতৰ কৰিব লাগিব, মুক্ত মনে নিৰ্ভয়ে আমাৰ ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰিব পৰা হ'ব লাগিব, সেয়ে সকলোকে আমাৰ আহ্বান থাকিল। ডিব্ৰুগড় বিশ্ববিদ্যালয় থোৱা ৰেগিঙৰ পাছতেই কঠোৰ হৈছে ৰাজ্য চৰকাৰ। হোষ্টেলত কোনো ধৰণৰ ছুপাৰ ছিনিয়ৰ থাকিব নোৱাৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। এতিয়াৰে পৰা হোষ্টেলত প্ৰাক্তন ছাত্ৰ থাকিব নোৱাৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ। প্ৰাক্তন ছাত্ৰ নাথাকিলে ৰেগিং 60% হ্ৰাস পাব বুলি মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ। ৰেগিঙৰ বিৰুদ্ধে চৰকাৰ অধিক কঠোৰ হ'ব বুলি উল্লেখ কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। চাওক, আমি তিনিটা আইন প্ৰণয়ন নালাগে, তিনিটামান কাম আমি কৰিব লাগিব। এটা হ'ল বিশ্ববিদ্যালয়সমূহৰ চৌহদৰ পৰা এক্স ষ্টুডেণ্টসকলক আমি
বিদায় দিব লাগিব, কারণ তেওঁলোক যে থকার একটা কিবা সুপার বোর্ডার কিবা কিবি নাম উলাই আছে মই কেদিন শুনি আছো। গতিকে আমি খুব সোনকালে সরকারে অভিযান এটা চলাব যে বিশ্ববিদ্যালয় ছাত্রবাস বা মহাবিদ্যালয় ছাত্রবাসত প্রাক্তন ছাত্র ছাত্রী সকলে যাতে থাকিব নোৱাৰে, আৰু সেইটো কৰিলে মই ভাবোঁ 60% ৰেগিঙৰ কথা কমি যাব, আৰু এই বিষয়ে চৰকাৰে যথেষ্ট ডাঙৰ প্ৰচেষ্টা এটা হাতত ল'ব। বাকী আৰক্ষী আৰু বিশ্ববিদ্যালয় মহাবিদ্যালয় প্ৰশাসনসমূহে একেলগে কাম কৰিলে, মাজততো একেবাৰে ৰেগিং নাছিল, কেইটামান দিন অলপ ৰেগিং শেষ হোৱা বুলি সকলোৱে ভাবি ল'লে কাৰণে অলপ বস্তুটো বাঢ়িছিলে, ইয়াক আমি কঠোৰ হাতেৰে দমন কৰিম। কিন্তু সকলোৰে প্রশ্ন, কেতিয়াকৈ শেষ হব রেগিং ব্যাধি? ডিব্রুগড় বিশ্ববিদ্যালয়ত সংঘটিত এই ঘটনাত গুরুতরভাবে আঘাত পাইছিল আনন্দ শর্মায়। জটিল অস্ত্রোপচার আজি সম্পন্ন হল সফলভাবে, সকলোৰে কামনা সোনকালেই সুস্থ হয়ে উঠক আনন্দ শর্মা। ব্যুরো রিপোর্ট, এনবি নিউজ।